Hello everyone, apnalok sokoluke mor channel loi swagatam janaisu. Aji apnalokor sorlo eta famous okomiya recipe loi anisu. Recipe tu hoise holmas aru mula, ja koa hoy hole aru mule. Aru aji hole aru mule kenedore bono agolo video tu sai thakibo. Iar babe moi eta holmas aru mura duta loisu. এফালে মই মূলা আৰু লগতে এটা আলু মই কাটি অলপ সময় তিয়াই ৰাখিছো আৰু মাছজনী মই নিজৰ পছন্দৰ সাইজত কাটি ললো আৰু মই এটা দিছো ৰেড চিলি পাউডাৰ আৰু হালধি নিমখ দি আধা ঘণ্টাৰ সময় বাবে মই মেৰিনেট কৰি ৰাখি দিম এফালে তেল গৰম হোৱাত মই জিৰা আৰু তেজপাত দি দিলো আৰু লগতে পিয়াজ জলকীয়া দি দিছো Piaskinit ma alop etia halodhi di alop homoy bhaji thakim piaskini rongosor hoa loike piaskini bhaldore hijar pasor moi etia maski pesiyat di disu মাছকেইপিচ অলপ সময় সিজিবলৈ দিম মাছকেইপিচ অলপ সময় সিজাৰ পাছত মই দিছো অলপ ধনিয়া পাউডাৰ আৰু লগতে দিছো ৰেড চিলি পাউডাৰ আৰু অলপ দিছো মই ফিচ মাছালা মাছখিনি অলপ সময় ভজাৰ পাছত মই এটা মূলা আৰু আলুখিনিও দি দিছো কুয়াত অনুহৰি নিমখ দি দিছো মোলাখিনি মই আধা হিজাৰ হতে এগিলাছ পানী দি দিছো এতিয়া উতল আহিবলৈ দিম অলপ সময় একেবাৰে হেকত মই ধনিয়াও দি দিলো ধনিয়া দিয়াৰ পিছত 2 মিনিট সময় আৰু ভালদৰে সিজিবলৈ দিম এইফালে আমাৰ তৈয়াৰ হৈ গ'ল আমাৰ আজি ৰেচিপিটো হলে আৰু মুলে আৰু সকলোৰে পদ্ধতিৰ বেলেগ হ'ব পাৰে বনোৱাৰ আৰু মোৰ এই পদ্ধতিৰে আপোনালোকে বনাই খাইছেনে বাৰু কমেন্টত জনাব আৰু এতিয়ালৈকে যদি ভিডিঅটো ভাল লাগিলে তেনেহলে লাইক কমেন্ট আৰু ছাবস্ক্রাইব কৰিলে নেপাহৰিব